নমস্কার আসাম এডুকেশন চ্যানেল সবকে স্বাগতম জানাইছো সমগ্র শিক্ষা নতুনকে ভেকেন্সি আছে কিমানটা পোস্ট ওলাইছে এপ্লাই ডেট কেতিয়া আছে সেলরি কিমান পাব কোন পোস্টর ভেকেন্সি লাইছে এডুকেশনাল কালিফিকেশন এজ লিমিট কিমান আজির ভিডিঅটোত আমি সব ডিসকাস কৰিম তো হোক আজির ভিডিওটি আমি স্টার্ট আৰু আর অফিসিয়াল নটিফিকেশনটি তো এইটা হল আপনার অফিসিয়াল ইয়াতে চাব পাৰিছে যে আমি হাইলাইট কৰি দিছোঁ মেইন পইণ্টছবিলাক যাতে আপোনালোকৰ ফুল ন'টিফিকেশ্যনটো পঢ়াৰ দৰকাৰ নপৰে আৰু ডাইৰেক্ট মেইন পইণ্টছবিলাক আপুনি ইজিলি এভেইলেবল হৈ যায় পৰিবলৈ ফাৰ্ষ্ট পইণ্টত লিখা আছে যে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব এই প'ষ্টটো এপ্লাই কৰিবলৈ ছেকেণ্ড লিখা আছে সমগ্ৰ শিক্ষা অসমৰ পৰা এইটো কণ্ট্ৰেকচুৱেল বেচিছত প'ষ্টটো লোৱা হৈছে এপ্লাই ডেট আপোনাৰ ছয় নৱেম্বৰ দুহেজাৰ চৌব্বিছৰ পৰা একৈছ নৱেম্বৰ দুহেজাৰ চৌব্বিছত লগে আছে মানে এপ্লাইড ডেট অলৰেডি ষ্টাৰ্ট হৈ গৈছে যোনে যোনে এপ্লাই কৰা নাই সোনকালে কৰি ল'ব আৰু প'ষ্ট এইটো টেম্প'ৰেৰী বেচিছত হয় আৰু যোনে এইটোত চিলেক্ট কৰা হ'ব তাক এঘাৰ মাহৰ কাৰণেহে কামটো দিয়া হ'ব কৰিবলৈ কণ্ট্ৰেকচুৱেল দ্য কণ্ট্ৰেকচুৱেল এংগেজমেণ্ট উইল নাইদাৰ বি ৰেগুলাৰাইজড আণ্ডাৰ সমগ্ৰ শিক্ষা আছম নৰ উইল বি এবজৰ্ব আণ্ডাৰ এনি জব প্ৰগ্ৰাম অফ গভৰ্ণমেণ্ট অফ আছাম ইন ফিউচাৰ এণ্ড ন' পাৰ্চন চ' এংগেজ শ্বেল হেভ এনি ৰাইটছ টু ক্লেইম ফৰ পাৰ্মানেণ্ট এবজৰপশ্যন ইন এনি প'ষ্ট ইন দ্য গাৰ্ণমেণ্ট আৰু ইন দ্য সমগ্ৰ শিক্ষা আছাম মানে বহুত মানুহে ভাবে যে অসম গভমেণ্টৰ আণ্ডাৰত যদি আপুনি কণ্ট্ৰেকচুৱেল বেচিছতো কৰি থাকে কাম পিছত গৈ পিনে আপোনাক পাৰমানেণ্ট কৰি দিয়া হয় বাট ইয়াতে ডাইৰেক্টলি লিখাই দিয়া হৈছে যে ইয়াতে পাৰমানেণ্ট কৰি দিয়া নহ'ব এঘাৰ মাহৰ পিছত আপোনাক কামৰ পৰা ওলাই দিব এইজ লিমিট ইয়াতে মেনচন কৰা হৈছে আপোনাৰ যে আপোনাৰ এইজ লিমিটটো এইটিন ইয়াৰ্চতকৈ কম হ'ব নোৱাৰে আৰু ছিক্সটি টু ইয়াৰ্চতকৈ বেছি হ'ব নোৱাৰে আৰু এইটো যে কেলকুলেট কৰা হ'ব আপোনাৰ ডেটটো এজ লিমিটৰ কাৰণে ত' সেইটো মেট্ৰিকুলেশ্যন এডমিট কাৰ্ডৰ পৰা পাছ চাৰ্টিফিকেটৰ পৰাহে কৰা হ'ব বেলেগ ডকুমেণ্ট ইয়াতে একচেপ্ট কৰা নহ'ব এতিয়া আমি চাওঁ যে ফাৰ্ষ্ট প'ষ্ট যোনটো আছে এডিচনেল ৰিচ'ৰ্চ পাৰ্চন এ আৰ পি তাৰ বাইছটা প'ষ্ট আছে ট'টেল আৰু ইয়াৰ কাৰণে যোনটো এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগে সেইটো গ্ৰেজুৱেশ্যন হ'ব লাগিব মিনিমাম আপোনাৰ আৰু ডিপ্ল'মা ইন স্পেচিয়েল এডুকেশ্যন ইন এনি কেটেগৰী অফ ডিচেবিলিটি উইথ ভেলিড আৰ চি আই চি আৰ নম্বৰ হ'ব লাগিব আৰু আপোনাৰ থ্ৰী ইয়াৰ্ছ মিনিমাম এক্সপেৰিয়েঞ্চ হ'ব লাগিব এনি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন অ'ৰ এন জি অ' ৱৰ্কিং ইন দ্য ফিল্ড অফ ডিচএবিলিটি ত' ইয়াৰ যোনটো চেলাৰী আছে আপোনাৰ ফিক্স চেলেৰি হয় টুৱেণ্টি থাউজেণ্ড পাৰ মান্থকৈ পাব আপুনি এঘাৰ মাহৰ কাৰণে আৰু যোনটো ছেকেণ্ড প'ষ্ট আছে এচিষ্টেণ্ট এডিচনেল ৰিচ'ৰ্চেছ পাৰ্চন এ এ আৰ পি ইয়াৰ কাৰণে ট'টেল পজিশ্যন যোনটো আছে থাৰ্টি ওৱানটা প'ষ্ট ওলাইছে ইয়াৰ কাৰণে আপোনাৰ গ্ৰেজুৱেট হ'ব লাগিব আৰু স্পেচিয়েল এডুকেশ্যন ইন এনি কেটেগৰী অফ ডিচেবিলিটি উইথ ভেলিড আৰ চি আই চি আৰ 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 নম্বৰ হ'ব লাগিব এডুকেশ্যনেল চেম আছে দুটাৰ কেটেগৰীৰ কাৰণে আৰু ইয়াতে আপোনাৰ প্ৰেফাৰেঞ্চ দিয়া হ'ব ৱৰ্কিং এক্সপেৰিয়েঞ্চ যদি আপোনাৰ আছে এনি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনৰ আণ্ডাৰত আৰু এন জি অ'ৰ আণ্ডাৰত যদি আপুনি কাম কৰি আছে ডিচেবিলিটিৰ ফিল্ডত তেতিয়াহ'লে আপুনি প্ৰেফাৰেঞ্চ পাব আৰু ফিমেল কেণ্ডিডেটছ উইথ ডিচেবিলিটি এণ্ড চিবলিংছ অফ এ ডিছেবল পাৰ্চন অ'ৰ এ পাৰ্চন হেভিং এ চাইল্ড উইথ ডিচেবিলিটি এণ্ড হেভিং ৰিকুৱেষ্টেড কোৱালিফিকেশ্যন উইল বি গিভেন প্ৰায়ৰিটি যদি ফিমেল কেণ্ডিডেট আছে আপোনাৰ আৰু যদি ডিচেবিলিটি আছে বা আপোনাৰ কাৰোবাৰ যদি ভাই ভনীৰ যদি ডিচেবিলিটি আছে ইয়াৰ ইহঁতৰ পোৱালি ডিচেবিলিটি আছে চৰি তেতিয়াহ'লেও আপুনি প্ৰেফাৰেঞ্চ পাব আৰু ইয়াৰ কাৰণে যোনটো চেলাৰী ফিক্স কৰা হৈছে সেইটো হ'ল ফিফটিন থাউজেণ্ড পাৰ মান্থ এঘাৰ মাহলৈকে আপুনি ফিফটিন থাউজেণ্ড পাৰ মান্থকৈ পাব ছেকেণ্ড পষ্টটোৰ কাৰণে ইয়াতে নোট দি আছে কিবা আপোনাৰ ইয়াতে ডাইৰেক্টলি মেনচন কৰা আছে অফিচিয়েল ৱেবছাইট এইটোত আপুনি লগ ইন কৰি পিনে আপুনি এপ্লাই কৰিব পাৰে আৰু ইয়াতে লিখা আছে ছেকেণ্ড থাৰ্ড পইণ্টত যে কাৰেকশ্যন কৰিব আপোনাক নিদিব ফৰ্মত যদি আপুনি ফৰ্মটো ফিল কৰোঁতে ভুল কৰি দিয়ে তেনেহ'লে আপোনাৰ এইটো কাৰেক্ট কৰিব আপোনাক চান্স নিদিয়ে বহুত জেগাত আমি দেখিব পাওঁ যে কাৰেকশ্যনৰ কাৰণে এটা ডেট দি দিয়ে বাট ইয়াতে অলৰেডি মেনশ্যন কৰিছে যে কাৰেকশ্যন ডেট নাথাকিব চ' ভালকৈ আপোনালোকে চাই চিতি ফিল আপ কৰিব ফৰ্মটো ফিলপ কৰাৰ টাইমত ছিক্স পাঞ্চত চাওক আপুনি আপলোডিং ছাপৰ্টিং ডকুমেণ্ট অফ এডুকেশ্যনৰ কোৱালিফিকেশ্যন কোৱালিফিকেশ্যনৰ ডকুমেণ্টবিলাক আপলোড কৰিব লাগিব আপোনাক আৰু এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেটবিলাক আপলোড কৰিব লাগিব অনলি এলিজিবল কেণ্ডিডেটছ উইল হেভ টু এপিয়াৰ ইন টেষ্ট ইণ্টাৰভিউ দ্য একজেক্ট ডেট অফ উইচ উইল বি কমিউনিকেটেড ছেপাৰেটলি যোনে যোনে অকল কেণ্ডিডেট এলিজিবল থাকিব ইহঁতকে টেষ্ট ইয়াৰ ইণ্টাৰভিউৰ কাৰণে মাতা হ'ব আৰু সেইটো পাছতকৈ আপোনাক জনাই দিয়া হ'ব এই কেণ্ডিডেট মাষ্ট বি ইন গুড মেণ্টেল এণ্ড বডেলি হেল্থ এণ্ড ফ্ৰী ফ্ৰম এনি ফিজিকেল ডিফেক্ট লাইকলি টু ইণ্টাৰফিয়াৰ উইথ দ্য এফিচিয়েণ্ট ডিচাৰ্জ অফিচাৰ ডিউটিজ এজ এন অফিচাৰ অফ দ্য ছাৰ্ভিচ মানে আপোনাক মেণ্টেলি আৰু ফিজিকেলি দুটাতে ফিট হ'ব লাগিব আৰু মাৰ্কিং পেটাৰ্ণ যে থাকিব সেইটো জেনেৰেল এৱেৰনেছ পাৰ্চনেলিটি এণ্ড এপ্টিটিউড ছাবজেক্ট মেটাৰ ইন ৰিলেভেণ্ট ফিল্ড লেভেন্থ এক্সপিৰয়েঞ্চ অফ এক্সেট্ৰা ফৰ দ্য প'ষ্ট দ্য এপ্লিকেণ্ট হেজ টু অপটেইন মিনিমাম ফিফটি পাৰ্চেণ্ট অফ দ্য ট'টেল মাৰ্কছ অন দ্য এবাব ইন দ্য ইণ্টাৰভিউ এণ্ড অনলি দেন দ্য কেণ্ডিডেটছ উইল বি শ্বৰ্ট লিষ্টেড ইয়াৰ মানে হ'ল যে আপোনাক জেনেৰেল এৱেৰনেছ পাৰ্চনেলিটি এণ্ড এপ্টিটিউড আৰু যোনটো ছাবজেক্ট মেটাৰ আছে সেইটোৰ পৰাহে কুৱেশ্যন খোজা হ'ব ইণ্টাৰভিউত তো আপোনালোকে যদি ফিফটি পাৰ্চেণ্টতকৈ কম স্ক'ৰ কৰে তাতে আপোনাৰ চিলেকশ্যন নহ'ব আৰু ফিফটি পাৰ্চেণ্টতকৈ বেছি যদি আপুনি স্ক'ৰ কৰে দেন আপোনাৰ চিলেকশ্যন হৈ যাব আপোনাৰ তো আজির কারণে এই ভিডিঅটোত ইমানতে শেষ কৰিলোঁ অফিসিয়াল ইয়াতে লিঙ্ক দিয়া হৈছে আর ডিসক্রিপশনত আমি লিংকটো প্রভাইড করে দিম যদি আপনাদের ইন্টারেস্টেড থাকে এই পোস্টর কারণে তেনেহলে হলে লোকে এপ্লাই করে দিব একুশ নভেম্বরের আগে আগে তো যদি কিবা থাকে ইয়া কিবা সিয়া থাকে তো কমেন্ট বক্সত কমেন্ট করব আজির কারণে ইমানতে শেষ করল ধন্যবাদ